हेलो गाइस केने আছে সব আশা করি সবাই ভালো আছে মই ওলার মধ্যে বহুত ভালো আছো আজি মই 32 and 27 সাইজ নরমাল কলার ব্লাউজ কাটিং এন্ড স্টিচিং দেখাই আছো তো কাটিং টু মই বারু পুরা না দেখাও মই কেনেকে কাটিং লাইনিং কাটিং কৰিছো মোৰ আগত বহুত ভিডিও দিয়া আছে 32 সাইজৰ ব্রাকাট ব্লাউজ কাটিং দিয়া আছে কিন্তু কলার ব্লাউজ কাটিং দিয়া নাই তোমালোক যদি কমেন্ট কৰি কোৱা মই কলার কাটিং এটু কেনেকে কৰে পুরা পারফেক্টলি মই মানে দেখাই দিম তো এতিয়া মই বাৰু ইয়াতে অলপ সলপ কাটিং কৰি আছো দেখি আছা কেনেকে মই কাটিং টু কৰি আছো জানা গিটা মানে এবাৰ দেখিলে বুজি পাব মই কেনেকে কাটিং টু কৰিলো তাৰ পিছত মই সোৱা হাতা কাটিং কৰি আছো এটু কলাৰ নরমাল ব্লাউজ হ'ব দে আৰু এটু ব্লাউজ বহুত ভাল লাগে একচুয়ালি যেটু মানে সাইজ কম নোহোৱা মানুহৰ কাৰণে এই নরমাল কলার ব্লাউজটো বহুত ভাল লাগে তো 36 and 38 এনেকুৱা সাইজৰ এটু অলপ হেৰি হয় কিন্তু 32 একদম বহুত ধুনিয়া হয় আৰু ইফালে দেখিছেনে মই মর্নিং কাম কৰি আছো ইভিনিং কামটো দিব লাগে হেতু কাৰণে একো হোৱা নাই মই ইফালে চাহ খাইছো কফি খাইছো আৰু খাই কেনে কামত লাগি এতিয়া এটা আপেল কাটি কেনে খাই সিলাই কৰি আছো বাবুয়ে তো বহুত ডিস্টার্ব দি আছে মোৰ পুৰণা মোবাইলটো হি চাই আছে আৰু অলপ পিছত কৈ আছে আম্মা মোবাইলটো চেঞ্জ কৰি দি তো কি কৰিম উপায় নাই ন বাচ্চাক লৈও কাম কৰিবই লাগে নিজৰ কামটো নিজৰ কৰিবই লাগিব নেকি আৰু ইফালে মোৰ ব্লাউজৰ তো দেখি প্ৰায় হৈ গৈছে তোমালোকে দেখি আছা মই কেনেকে কি কৰি আছো তাৰ পিছত মই হাতটো কেনেকে লগাই আছো 5 ইঞ্চি দিছো আৰু এনেকে মিহলাই দি কেনে মই লগাই লৈছো এনেকে কৰি কেনে মই আকৌ বাবুক তাৰ ইচ্ছা মতো ভিডিও দিব লাগে এটু না লাগে হেতু লাগে এনেকে কৰি থাকে তো মই চেঞ্জ কৰি দি থাকো হি আকৌ মোবাইল ৰিটাৰ্ন মোক পঠাই দিয়ে এবাৰ থৈ দিছো নিদিও বুলি কৈছো তোমাক নিদিও মোবাইল কৈ কেনে মই আকৌ মোৰ কামত লাগি গৈছো ইফালে চাইছানে মোৰ এইখিনি কিমানখিনি তো ফাইনালি মোৰ ব্লাউজ প্ৰায় ৰেডি হৈ গৈছে মই স্টিচিং কাটিং একো ভালকে দেখুৱা নাই দিয়া বেয়া নাপাবা কাৰণ মোৰ আগত অলৰেডি বহুত দিয়া আছে ভিডিও হেতু কাৰণে মই ইমান নিদিও ব্লাউজটো কলার ব্লাউজ কাটিং এন্ড স্টিচিং কৰিছো চোৱাচোন কেনেকৈ হৈছে যদি ভাল লাগে মোৰ ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰি দিবা আৰু মোৰ কাৰণেটো বহুত ভাল লাগিছে কিমান ধুনিয়া ফিনিশিং দেখিছা না কলাৰটো এটো একদম নরমাল কলার তো কাটিং টু নরমাল কাটিং বহুত ভাল লাগিছে তোমালোকৰ ভাল লাগিল